আমি সেই পৰ্বতৰ অতিক্ৰম কৰি কি আছে তাক আমি দেখা পাব লাগিব and we will be able to go beyond this mountain. আৰু আমি এনেকুৱা এই পৰ্বতটো পাৰ হৈ যাব লাগিব So God was again actually speaking to Elijah. আৰু সেইকাৰণে ঈশ্বৰে এলিয়াৰ লগত কথা পাতি আছিলে কথা কৈছিলে The man of God. ঈশ্বৰৰ লোক হয় That Elijah, এলিয়া there is still this mountain, this attitude in your heart. সেই পাহাৰটো তেওঁৰ হৃদয় এতিয়াও আছিলে This attitude, because of this attitude in your heart, সেই হৃদয়ৰ যি পৰিস্থিতি তুমি হৃদয়ৰ যি ভাৱনা চিন্তা আছে সেই পৰিস্থিতিৰ কাৰণে you have become short-sighted. তুমি দূৰদৰ্শিতা নহয় ওচৰতে দেখা পোৱা হৈছে দূৰলৈ তুমি দেখা নোপোৱা হৈ গৈছা And you cannot carry on. আৰু তুমি সেইকাৰণে আৰু আগলৈ গুচি যাব পাৰা নাই আগলৈ যাত্ৰা কৰিব পাৰা নাই And that is why you are praying that, oh God, let me die. আৰু সেইকাৰণে তুমি প্ৰাৰ্থনা কৰিছা হে ঈশ্বৰ মোৰ প্ৰাণ লৈ যোৱা তুমি It is better for me to die. আৰু সেইকাৰণে মোৰ কাৰণে ভাল হ'ব যে মই যদি মৰি যাম But God wants to tear down that mountain before him. কিন্তু সেই পৰ্বতটো ঈশ্বৰে ভাঙি পেলাব খুজিছে যিটো তেওঁৰ আগত আছে And God had to deal with his mountain in his heart. আৰু সেইকাৰণে ঈশ্বৰে তেওঁৰ হৃদয়ত থকা পৰ্বতটোৰ লগত কাৰ্যকৰ কৰিছে This mountain may be our attitudes like this Elijah. আৰু সেই পৰ্বতটো এনেকুৱা হ'ব পাৰে আমাৰ মনৰ চিন্তাবোৰ হ'ব পাৰে And when our minds are closed, আমাৰ মনবিলাক বন্ধ হৈ আছে চাপ খাই আছে we will not be able to see. আমি সেইখিনি সময়ত সেই কথাবিলাক জানিব নোৱাৰিম There is a saying in English. আৰু এটা এনেকুৱা কোৱা কথা আছে ইংলিছ ভাষাত Our mind is like a parachute. আমাৰ মনটো এনেকুৱা এটা পেৰাচুটৰ নিচিনা বোলে It works only when it opens. আৰু যেতিয়া খোল খায় তেতিয়াহে কাম কৰে বুজি পাইছে পেৰাচুটটো এনেই বান্ধি থলে নহ'ব কিন্তু যেতিয়া খোল খায় তেতিয়াহে সি পেৰাচুটৰ কামটো কৰে That is why when our mind is open, যেতিয়া আমাৰ মনবোৰ খোলা থাকে only then God will be able to show us more vision. আৰু সেই সময়তে ঈশ্বৰে আমাক আৰু দৰ্শন দেখাব পাৰিব God can give us more faith. আমাক ঈশ্বৰে আৰু অধিককে বিশ্বাস আমাক বৃদ্ধি কৰাব And God পাৰিব can give us more strength. আৰু ঈশ্বৰে আমাক শক্তি আৰু বেছিকে দিব পাৰিব So this mountain has to be dealt with. আৰু সেই পৰ্বতবিলাক আমি তাক চাব লাগিব তাক চাই পেলাই তাক ভাঙি পেলাব লাগিব And the rocks have to be broken. আৰু তাত থকা শিলবিলাক আমি ভাঙি পেলাব লাগিব And secondly, there was an earthquake. আৰু দ্বিতীয়তে তাতে এটা ভূমিকম্প আহিছিলে And the earthquake was so violent, আৰু এই ভূমিকম্পটো ইমান ভয়ানক আছিলে the whole hill was shaking. গোটেই পৰ্বতটো লৰি আছিলে Now, earthquake means আৰু ভূমিকম্প বুজায় it is violent shaking. আৰু এইটো যেন খুব ব্যাপকভাৱে তাক লৰাই পেলাই দিয়া We don't need much explanation about earthquake. আমি ভূমিকম্পৰ বিষয়ে ইমান আলোচনা কৰিব নালাগে Because we are all living in the earthquake zone. কাৰণ আমি ভূমিকম্প হোৱা জায়গাতে আমি জীৱন বাস কৰি আছো Now, second time again, God was actually dealing with Elijah. আৰু দ্বিতীয়বাৰতো আমি দেখিছো এলিয়াৰ জীৱনটো লৈ পেলাই ঈশ্বৰে কাৰ্য কৰি আছিলে He was shaking him. আৰু ঈশ্বৰে তেওঁক লৰাই দিছিলে And when we say that God was shaking him, যেতিয়া আমি কওঁ যে ঈশ্বৰে তেওঁক লৰাইছে it was the time of testing Elijah. আৰু সেইখিনি সময় হয় পৰীক্ষাৰ সময় হয় এলিয়াৰ কাৰণে Now, when we say we shake something আৰু যেতিয়া আমি কওঁ কিবা এটা বস্তু লৰাইছো বুলি and test something, কিবা পৰীক্ষা কৰিছো বুলি এই টেবুলখন we do not shake it to break it. আমি এনেকুৱাকে লৰাই নিদিওঁ যে সি ভাঙি যাব But we want to know whether this table will stand. কিন্তু আমি তাক It is firm enough. যে আমি এই টেবুলখন চাম যদি সি থিয় হৈ থাকিব পাৰিব নাই কিমান শক্তি আছে নাই এই টেবুলখন সেইটোহে চাম আমি So that is why we want to get the confirmation. আৰু সেইকাৰণে আমি ইয়াৰ পৰা যে চাই পেলাই আমি জানিব পাৰিম যে এই টেবুলখন জোৰ আছে That this table is strong enough. আৰু এইটো শক্তি আছে টেবুলখন ধৰি ৰাখিব পাৰিব ভাঙি নাযায় So that is why আৰু সেইকাৰণে God was testing Elijah. আৰু সেইকাৰণে এলিয়াক ঈশ্বৰে পৰীক্ষা কৰিছিলে And he was shaking his faith. আৰু তেওঁৰ বিশ্বাসটো লৰাইছিলে He was shaking his attitude. তেওঁৰ হৃদয়ৰ যিটো চিন্তাধাৰা সেইটো লৰাইছিলে He was shaking his heart. তেওঁৰ হৃদয়টো লৰাইছিলে He was shaking his mind. তেওঁৰ মনটো লৰাইছিলে
sometimes we need this kind of balance seeking even in our life. আৰু এই তেনেকুৱাকে বিৰাট আমাৰ জোকাৰণি আমাৰ প্ৰয়োজন আছে আমাৰ জীৱনতো। Then only suddenly we come to our realization. আৰু তাৰ পিছতে আমি জানিম আমাৰ সত্যতাত আমি আহিব আমি কি পৰিস্থিতিত আছো। And in Hebrews chapter 12 verse 25 to 29 it says Hebrew Moses অধ্যায় 25 Hebrew 12 Hebrew 12 25 to 29 okay আগৰবোৰ লৰালে whose voice has shaken the earth পৃথিৱী লৰালে যি মাতে he said he is now going to shake not only the earth তেওঁ হে জনায় অকল পৃথিৱীতে লৰাব হেতু নহয় but also the heaven কিন্তু স্বৰ্গও লৰাব it is saying that God the time is coming হে সময় আহি আছে when God will shake not only the earth but also the heavens আৰু অকল পৃথিৱীয়ে লৰাব তেনে নহয় কিন্তু ঈশ্বৰে স্বৰ্গও লৰাব he is going to shake the whole universe আৰু তেওঁ গোটেই নক্ষত্ৰ কি বিশ্বমণ্ডল ন বিশ্ব ব্ৰহ্মাণ্ড খনো লৰাব he is going to shake and taste each and every man's faith আৰু তেওঁ লৰাব প্ৰত্যেকজনৰ ব্যক্তিৰ বিশ্বাসক চাবলৈ কাৰণে and whoever shall remain firm যোনে দাঁতিৰে থাকিব whoever shall remain strong যোনে শক্তিৰে জীৱন যাপন কৰিব it says they will be serving the living God তেওঁলোকে জীৱিত ঈশ্বৰক উপাসনা কৰিব so that is why সেইকাৰণে Elijah was shaken এলিয়াৰ জোকাৰণি হৈছিল and God was testing Elijah আৰু ঈশ্বৰে এলিয়াক পৰীক্ষা কৰিছিলে and he sent a strong earthquake আৰু তেওঁ এটা বহুত ডাঙৰ ভূমিকম্প আনিছিলে so that Elijah's faith will be shaken যাতে এলিয়াৰ বিশ্বাস যেন লৰে his heart will be shaken তাৰ হৃদয়টো যেন লৰে and his mind will be shaken তেওঁৰ মনটো যেন লৰে to see whether Elijah will remain strong আৰু এইটো চাব কাৰণে যে এলিয়া শক্তিৰে থাকিব নে নাথাকে and only when he remains strong আৰু যেতিয়া তেওঁ শক্তি থাকিব he will be able to serve the living God আৰু সেই সময়তহে ঈশ্বৰক তেখেতে সেৱা কৰিব পাৰিব so sometimes when these crisis situations come to our lives যেতিয়া এনেকুৱা বেয়া পৰিস্থিতি আমাৰ জীৱনত আহে just remember that God is taking us এইটো মনত ৰাখিব যে ঈশ্বৰে আমাক লৰাইছে God is testing us আমাক তেওঁ পৰীক্ষা কৰিছে and God wants to know whether we will remain strong আৰু ঈশ্বৰে জানিব বিচাৰিছে যে আপুনি শক্তিৰে তেওঁৰ সেৱা কৰিব নে নকৰে whether we'll be fit to serve the living God আমি ফিট হ'লে ন তেওঁ সেৱা কৰিবৰ কাৰণে সেইটো চাব thirdly আৰু তৃতীয়তে the fire came আৰু জুই আহিলে and it was such a consuming fire আৰু সেই জুই এনেকুৱাকে বিঘিনিকতা জুই নিচিনা হয় now what is fire মানে কি জুই মানে কি fire is actually it's a refining agent আৰু জুইটো এনেকুৱা বস্তু যে আৰু পবিত্ৰ কৰা এটা বস্তু হয় যেটো জুয়ে আকৌ বেছি পবিত্ৰ কৰে you know the steel is refined in fire আমি জানো যে ষ্টীল বস্তুটো জুইতে তাক আৰু বেছি পবিত্ৰ কৰে আৰু ভাল কৰে and silver is refined in fire ৰূপো আমি দেখো বেছি ভাল ৰূপ পাবলৈ হলে তাক আকৌ জুইত দিয়ে and what the gold also is refined by fire আৰু সোণকো আমি দেখিছো তাক পবিত্ৰ কৰিবৰ কাৰণে তাক বেছি ভাল সোণ বনাবৰ কাৰণে তাক জুইৰ পৰা দিয়ে so actually fire is the refining agent আৰু ফায়াৰ জুইটো এটা শুদ্ধ কৰা বস্তু হয় শুদ্ধ কৰে now many times in the Bible আৰু বহু সময়তে বাইবেলত কৈছে fire has been used to refine even the men and women of God আৰু ঈশ্বৰৰ ব্যক্তিবোৰক বিলাককো পবিত্ৰ কৰিবৰ কাৰণে তেওঁলোকক আৰু